সম্মানিত ৰাইজসকল অলপ ধৈৰ্য সহকাৰে শুনিব। সোণাখুলি দ্বিতীয় খণ্ডৰ দহলাপাৰা কোলোবাৰী নিবাসীৰ মোৰ শ্ৰদ্ধাৰ আই মাতৃ ভাই বন্ধু বান্ধৱসকল, সন্মানীয় এইখন গাঁৱৰ ভিয়গডৰ বাইদেউ ডাঙৰীয়ানী, आज जब देश में चारों तरफ अमृत महोत्सव की गूंज है तो देश में वीर वीरांगनाओं को सम्मान देने के लिए मेरी माटी मेरा देश अभियान शुरू होगा। इसके तहत देश भर में हमारे अमर बलिदानियों की स्मृति में अनेक कार्यक्रम आयोजित हों। इन विभूतियों की स्मृति में देश की लाखों ग्राम पंचायतों में विशेष शिलालेख भी स्थापित किए जाएंगे। मेरी माटी मेरा देश अभियान में हम इन पंच प्राणों को पूरा करने की शपथ भी लेंगे। देश भर में अमृत कलश यात्रा भी निकाली जाएगी। ये यात्रा अपने साथ देश के अलग अलग हिस्सों से पौधे लेकर भी आएगी। 7500 कलश में आई माटी और पौधों से मिलाकर फिर नेशनल वॉर मेमोरियल के समीप अमृत वाटिका का निर्माण किया जाएगा। দিবলে ভয় আমি নকৰো, এই মাটিতে জনম ললো, এই মাটিতে সৰগ ৰচিছো। দেশ বুলিলে বুকু পাতি দিবলে ভয় আমি নকৰো, এই মাটিতে জনম ললো, এই মাটিতে সৰগ ৰচিছো। একেলগে হাতে হাত ধৰি যাওঁ আগুৱাই পাহাৰ ভৈয়াম সকলো মিলি, জাতি যুগীয়া জননী মোৰ মাটি মোৰ দেশ, মোৰ মাটি মোৰ দেশ, মোৰ মাটি মোৰ দেশ, মোৰ মাটি মোৰ দেশ। ভাৰতীয়াই দেখে সেউজী ধৰণী, অসমীৰ বতাহত অমিয়া মাধুৰী। ভাৰতীয়াই দেখে সেউজী ধৰণী, অসমীৰ বতাহত অমিয়া মাধুৰী। তাঁতৰ খিতখিতনিত ঢোলৰ গুমগুমনিত ৰচুকি নাচনীয়ে কঁকাল ঘূৰাই, আইৰে ঢেঁকী খালে। দহলাপাৰা কোলোবাৰী নিবাসীৰ মোৰ শ্ৰদ্ধাৰ আই মাতৃ ভাই বন্ধু বান্ধৱসকল, আপোনালোকসকলে কৈ যাব পঞ্চসংকল্প। আমি সংকল্প লওঁ যে 2047 চনৰ ভিতৰত ভাৰতবৰ্ষক এখন আত্মনিৰ্ভৰ আৰু বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ় দিয়াৰ স্বপ্ন বাস্তৱায়িত কৰিম। মনৰ পৰা দাসত্বৰ মনোভাৱ পৰিহাৰ কৰিম। দেশৰ সমৃদ্ধ ঐতিহ্যক লৈ গৌৰৱ কৰিম।
দেশৰ একতাৰ বান্ধন সুদৃঢ় কৰিম আৰু ৰাষ্ট্ৰৰ সুৰক্ষাত নিয়োজিতসকলক সন্মান জনাম নাগৰিক হিচাপে মোৰ কৰ্তব্য পালন কৰিম ধন্যবাদ এতিয়া দেখ বুলিলে বুকু পাতি দিবলে ভয় আমি নকৰো এই মাটিতে জনম ললো এই মাটিতে সৰগ ৰচিছো দেখ বুলিলে বুকু পাতি দিবলে ভয় আমি নকৰো এই মাটিতে জনম ললো এই মাটিতে সৰগ ৰচিছো একেলগে হাতে হাত ধৰি যাওঁ আগুৱাই পাহাৰ ভৈয়াম সকলো মিলি যাওঁতি যোগীয়া জননী মোৰ মাটি মোৰ দেশ মোৰ মাটি মোৰ দেশ যাওঁতি যোগীয়া জননী মোৰ মাটি মোৰ দেশ মোৰ মাটি মোৰ দেশ মোৰ মাটি মোৰ দেশ মোৰ মাটি মোৰ দেশ মোর মাটি মোর দেশ কৰো এই মাটিতে জনম ললো এই মাটিতে সৰগ ৰচিছো দেখ বুলিলে বুকু পাতি দিবলে ভয় আমি নকৰো এই মাটিতে জনম ললো এই মাটিতে সৰগ ৰচিছো একেলগে হাতে হাত ধৰি যাওঁ আগুৱাই পাহাৰ ভৈয়াম সকলো মিলি যাওঁতি যোগীয়া জননী মোৰ মাটি মোৰ দেশ মোৰ মাটি মোৰ দেশ মোৰ মাটি মোৰ দেশ মোৰ মাটি মোৰ দেশ ভাৰতীয়াই ৰেখে সেউজী ধৰণী অসমীৰ বতাহত অমিয়া মাধুৰী ভারতীয় সেউজী ধৰণী অসমীৰ বতাহত অমিয়া মাধুৰী তাত খিতখিতনিত ঢোলৰ গুমগুমনিত ৰচকী নাচনীয়ে কঁকাল ঘূৰাই আইনে ঢেঁকী খালে চুৰি কপাই একেলগে হাতে হাত
দিয়া